মই ডক্টৰ পাৰ্থ প্ৰতিম বৰা মই হিকুৰি বিজ্ঞ প্ৰতিকা হস্পিটেল গুৱাহাটীৰ আমি আজি কথা পাতিম শিশুটিৰ ছমাহ সম্পূৰ্ণ হোৱাৰ পিছত আমি শিশুক কেনেকুৱা ধৰণৰ খাদ্য আহাৰ শিশুক দিব লাগে আৰু কেনেকৈ আমি সময় অনুযায়ী খাদ্যটো সলনি কৰি আনিব লাগে আৰু শিশুক আমি কেনেকৈ খুৱাবৰ কাৰণে শিকাব লাগে ছমাহ কমপ্লিট হোৱাৰ পিছত যিটো আমি খাদ্যটোক আমি কমপ্লিমেণ্টেৰী ফিডিং বুলি কওঁ আৰু শিশুক যেতিয়া আমি আৰম্ভ কৰোঁ সদায় ঘৰত বনোৱা বস্তু বা ঘৰত থকা বস্তুৰে আৰম্ভ কৰিব লাগে যেনেকৈ আমি প্ৰথম ছমাহত যেতিয়া আৰম্ভ কৰিম আমি চাউলৰ গুড়ি যিটো আমাৰ পিঠাগুড়ি বুলি কোৱা হয় বা লগত চুজি পকা কল পকা অমিতা দাইল দাইলতে আমি সব ধৰণৰ শাক পাচলি দি পেলাই যেনেকৈ আমি আলু দিব পাৰোঁ গাজৰ দিব পাৰোঁ বা বিভিন্ন ধৰণৰ শাক পাচলি দি পেলাই বনোৱাই খুৱাব পাৰোঁ আমি যেতিয়া পিঠাগুড়ি বা দাইল বা এইবিলাক বনাওঁ সেইটো সদায় অলপমান ফ্ৰাই কৰি ল'ব লাগে তাক অলপমান আমি চেনি বা গুড় দিব পাৰোঁ আৰু পানীত সিজাব পাৰোঁ আৰু খালি বনাওঁতে আমি তিনিটা কাম কৰিব নালাগে খোৱাবিলাক অত্যধিক হুইচেল মাৰি পাতলা কৰিব নালাগে চেকনিত চেকিব নালাগে আৰু মিক্সিত গুড়া কৰিব নালাগে আৰু খোৱাৰ যিটো কনচিষ্টেঞ্চি বুলি কোৱা হয় সেইটো এনেকুৱা হ'ব লাগে প্ৰথম মাহৰ খোৱাটো পিউৰীৰ নিচিনা বা চচৰ নিচিনা হ'ব লাগে চামুচখনত ধুনীয়াকৈ উঠি আহিব লাগে কিন্তু চামুচখনৰ পৰা পূৰা সম্পূৰ্ণ বৈ ওলাই যাব নালাগে শিশুটিক প্ৰথম আৰম্ভ কৰোঁতে আমি এফিডেভিট বস্তু কৰি আৰম্ভ কৰিব লাগে আমি যদি পিঠাগুড়ি আৰম্ভ কৰিছোঁ তেতিয়া প্ৰথম তিনি চাৰিদিনমান খালি পিঠাগুড়িয়ে খুৱাই থাকিব লাগে নেক্সট সপ্তাহত আমি ছেকেণ্ড আইটেমটো ইণ্ট্ৰডিউচ কৰিব লাগে আৰু তিনি নম্বৰ সপ্তাহৰ পৰা আমি দুটা আইটেম একেলগে শিশুটিক দিব পাৰোঁ আঠ মাহত যেতিয়া কেঁচু এটা সোমায় আঠ মাহত কেঁচুতে খাদ্যবোৰ মুখত ঘূৰাব শিকে সেইকাৰণে খাদ্যবোৰ দিলে অলপমান ডাঠ হ'ব লাগে সেইকাৰণে আমি খিচিৰি ধৰণৰ খাদ্য আমি দিব পাৰোঁ খিচিৰি বনাওঁতে আমি এমুঠি চাউল তিনিমুঠি দাইল খিচিৰিত আমি নিমখ হালধিও দিব পাৰোঁ খিচিৰিত আমি তেল মাৰিব পাৰোঁ বা অলপমান ঘি বা বাটাৰো ইউজ কৰিব পাৰোঁ খিচিৰিত খিচিৰিটো বনাওঁতেও কিন্তু মই আগত কোৱাৰ নিচিনা হুইচেল মাৰি মাৰি পাতলা কৰিব নালাগে চেকিব নালাগে বা মিক্সিত গুড়া কৰিব নালাগে কেঁচুটোক আমি খাদ্যটো এনেকৈ দিব লাগে যেতিয়া তাই কেঁচুটোৱে শিশুটোৱে বস্তুটো মুখত ঘূৰাব শিকে খিচিৰিৰ লগতে আমি অ'টছ হওক কৰ্ণফ্লেক্স হওক দালিয়া ৰাগী এনেকুৱা ধৰণৰ খোৱাবিলাকো আমি আঠ মাহৰ পৰা দিব পাৰোঁ ন মাহৰ পৰা আমি শিশুটিক যদি নৰ পৰা ওঠৰ মাহৰ ভিতৰত এটা শিশুৱে চুবাই খাব শিকে সেইকাৰণে এইখিনি সময়ত খাদ্যবোৰ এনেকুৱা যিটো মাক দেউতাকে খায় বা যিটো আমি ফেমিলি ফুড বুলি কওঁ এনেকুৱা ধৰণৰ খাদ্য এটা দিব পাৰোঁ সেইকাৰণে নিজলৈ বনা ভাত দাইল হাতেৰে পিটিকা কৰা বা যিকোনো ধৰণৰ শাক পাচলি যিটো আমি ফ্ৰাই কৰি বনোৱা হয় এনেকুৱা ধৰণৰ শাক পাচলি আমি দিব পাৰোঁ শিশু লগত মাছ মাছৰ জোল চিকেন চিকেনৰ জোল বা আমি ফুল বইল কণীৰ প্ৰথম আৰম্ভ কৰোঁতে কুহুমি দি আৰম্ভ কৰিম আৰু লাহে লাহে বগা অংশটোলৈকে আমি যাব পাৰোঁ গৰুৰ গাখীৰ শিশুক ইডলি দুবছৰৰ পিছত দিয়া হয় কিন্তু গৰু গাখীৰ আমি যদি আমি পায়স বনাইছোঁ চেৱৈ বনাইছোঁ কাষ্টাৰ্ড বনাইছোঁ এনেকুৱা ক্ষেত্ৰত আমি গৰু গাখীৰ ইউজ কৰিব পাৰোঁ খাদ্য খুৱাওঁতে কেইটামান মন কৰিব লাগে সদায় আমি কেঁচুৱাটোৰ ভোকটো বুজাটো খুব দৰকাৰী কেঁচুৱাটোৰ যদি ভোকটো বুজি পেলাই খুৱাওঁ তেতিয়াহে শিশুৱে খাব লাগে আমি সময় বান্ধি যদি শিশুটিক ধৰি বান্ধি খুৱাওঁ তেতিয়া বহু সময়ত শিশুৱে নাখায় শিশুৱে বমি কৰি দিব বা খোৱা দেখিলেই কান্দা কাটা কৰি হুলস্থুল কৰিব সেইকাৰণে আমি সদায় শিশুটিক ভোকটো বুজি আৰু সময় বুজি পেলাই খোৱাটো দৰকাৰী গোটা আহাৰ খোৱাৰ লগত কিন্তু মাতৃৰ স্তনপান চলি থাকিব আৰু কেঁচুৱাই মাকৰ গাখীৰ দুবছৰ বয়সলৈকে গোটা আহাৰ লগত খাই থাকিব পাৰিব পানী আমি প্ৰথম চোৱাত ছমাহৰ পিছত খুব কম পৰিমাণে দিয়া হয় এচামুচ বা দুচামুচ এনেকৈ দিব পাৰোঁ কিন্তু পানী ভাল কৰি ন মাহৰ পিছত শিশুটিয়ে খাব পাৰে ফলৰ ৰসবোৰ শিশুক ন মাহৰ পিছত দিয়া হয়